সকলোকে নমস্কাৰ জনাইছোঁ। আজি লৈ আহিছোঁ ৰঙীন চাদৰ আৰু বগা চাদৰ, আৰু তাৰে মাজতে কেইযোৰমান বগা চাদৰ মেখেলা যোৰা হয়, যিহেতু হাতে বোৱা মাছৰাজ সূতা। আপোনালোক যদি লগা হয় তেনেহ'লে যোগাযোগ কৰিব। আগৰ ভিডিঅ'ৰ দৰে এই ভিডিঅ'টো আপোনালোকে মৰম দিব, আৰু যদি নতুনকৈ আহিছে তেনেহ'লে মোৰ ভিডিঅ'টো চাই চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই দিব। আহক কেনেকুৱা ধৰণৰ চাদৰ আহিছে, মেখেলা আহিছে, উকা ৰঙীন চাদৰ, বগা চাদৰ, বিভিন্ন ধৰণৰ, যিহেতু হাতে বোৱা হয় মাছৰাজ সূতা। সেয়া আহকচোন কেনেকুৱা। বিশেষ অসুবিধা এটাৰ কাৰণে মই নাম্বাৰটো দিব পৰা নাই, মানে নাম্বাৰটো তাতে যিটো নাম্বাৰ আগতে দিছিলোঁ সেই নাম্বাৰটোত মানে অনৰ্থক কিছুমান ফোন আহি থাকে, তাৰ বাবে মই নাম্বাৰটো চেঞ্জ কৰিব লগা হৈ গ'ল। এতিয়া নতুনকৈ নাম্বাৰ এটা লৈছোঁ, সেই নাম্বাৰটো মই আপোনালোকক দিয়া নাই। আপোনালোকে কমেণ্ট কৰিব, আৰু কেনেকৈ পাব সেইটো মই সেই কমেণ্টৰ জৰিয়তে যোগাযোগটো মই দিব পাৰিম। আপোনালোকে কোনো অসুবিধা নাপায়, আৰু যদি ভাল পায় তেনেহ'লে শ্বেয়াৰ এটা কৰি দিবচোন। এয়া হৈছে বগা চাদৰ মেখেলা যোৰা। আগতো দিছিলোঁ চাদৰ মেখেলা যোৰা, যিহেতু চাদৰ মেখেলা যোৰা কমকৈ আহিছে আৰু চাদৰ আহিছে, সেইকাৰণে ভাবিলোঁ একেলগে মই ভিডিঅ'টো কৰি আপোনালোকৰ মাজত দি দিওঁ। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেনেহ'লে আজিলৈ বাই বাই। আকৌ নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজত আহিম। বাই।